আজি আমি আহিছো আমাৰ ঘৰৰ ওচৰত থকা মলৰ Mr.DIY এই দোকানখনলৈকে। ইয়াত সকলো ধৰণৰ ঘৰত ইউজ কৰা বস্তু, কসমেটিক্স আৰু বহুত নানান ধৰণৰ এনেকুৱা সৰু সৰু বস্তু কিছুমান পোৱা যায় যিবোৰ বহুত কম দামত আৰু ইউনিকো হয়। আৰু কসমেটিক্স বস্তু ইয়াত বহুতখিনি আছে লেডিজৰ কাৰণে, আৰু ছোৱালীবিলাকৰ ভাল লগা ধুনীয়া ধুনীয়া ইয়াৰিংছৰ সেট আৰু নেকলেছ আছে। এইটো এটা মেকআপ বক্স হয়, বহুত ভাল আৰু ভাল কোৱালিটিৰ মেকআপ বক্স হয়। ইয়াত বেংগলছ থোৱা ঠাই আছে আৰু বহুত মজবুত হয় বস্তুটো, আৰু দামটো অলপ এইটো বেছি 800 সামথিং আছিল, কিন্তু মানে কোৱালিটিটো বহুত ভাল কোৱালিটি। এইটো হেনেকুৱাই মেকআপ বক্স সৰু সাইজৰ। এইটো আকৌ ডাঙৰ সাইজৰ এটা মানে কসমেটিক্স বক্স আছে। ইয়াত বহুতখিনি আপোনাৰ জুৱেলাৰী আৰু বেংগলছ এনেকৈ ধৰিব, আৰু এইটো মজবুত আছিল। আৰু এনেকুৱা কাপছবোৰ আছিল ডিজিটেল প্ৰিণ্ট থকা, বহুত ধুনীয়া ধুনীয়া আৰু কম প্ৰাইজত দিয়া মই দেখিছোঁ বস্তুখিনি। 69 rupees, 90 rupees, 70 rupees সেনেকুৱা ধৰণৰ ভাল কোৱালিটিৰ গোটেইখিনি মগবোৰ আছিল। আৰু এনেকুৱা সৰু সৰু কিছুমান আমি পটছ দেখিলোঁ, বহুত কিউট, আৰু পটছকেইটাৰ প্ৰাইজো মানে বহুত কম দামতে দিছে। এইবোৰ হোম ডেক'ৰেশ্যনৰ কাৰণে আমি ইউজ কৰিব পাৰোঁ। আমাৰ কৰ্নাৰ টেবুলত বা টিভিৰ আগৰ টেবুলখনত আমি সজাবৰ কাৰণে বহুত ধুনীয়া। এইবোৰ কিছুমান ধুনীয়া ধুনীয়া শ্ব' পিচ, আৰু ইয়াৰ প্ৰাইচটো মানে বহুত বেছি প্ৰাইচ এনেকুৱা নালাগিল, ৰিজনেবল লাগিছে, আৰু কিছুমান বস্তুটো কম যেনো লাগিছে। গিফ্টিঙৰ কাৰণে ভাল আইটেম, এইবোৰ গিফ্ট কৰিব পাৰি ফ্ৰেণ্ডছক। আৰু এইবোৰ ষ্টিকি নোটছ, মোৰ ছোৱালীও ষ্টিকি নোটছ বহুত ইউজ কৰে, তাইও ল'লে। এইবিলাক ষ্টিকাৰ্ছ আছে বাচ্চাৰ কাৰণে, আৰু এইবিলাক পেঞ্চিল পাউচ, ট্ৰান্সপাৰেণ্ট কিছুমান আজিকালি যিবোৰ চলে নিউ ষ্টাইলৰ লাইট ৱেইট পেঞ্চিল পাউচ, মানে ষ্টেচনাৰিজ আইটেম ঢেৰ পাব ইয়াতে। আৰু ধুনীয়া ধুনীয়া নতুন নতুন ডিজাইনৰ ষ্টেচনাৰিজ আছে। এইবোৰ ধৰক আৰ্ট বুক হয়, আৰু এনেকুৱা ডায়েৰিজ আছে, বহুত কিউট কিউট ডায়েৰিজ। কাভাৰটো এনেকুৱা পাফ থকা কাভাৰ। এইবোৰ ছোৱালীৰ হেয়াৰ বেঞ্চ, নতুন নতুন ডিজাইনৰ বা একদম লেটেষ্ট কোৱালিটি, লেটেষ্ট ডিজাইন একদম সেইবোৰ পাব। ক্ৰাঞ্চি বহুত চলিছে মাৰ্কেটত, ধুনীয়া ধুনীয়া ক্ৰাঞ্চি পাব ইয়াতে। কিচেন আইটেমছো বহুত আছে, কুকেৰ পোৱা যায়, আৰু এনেকুৱা ডিনাৰ ছেটৰ নিচিনা বা এনেকুৱা বাউলছ যদি লাগে। আৰু এইবোৰ ধৰক এইবোৰ বটলছ আছে, ৱাটাৰ বটলছ বেলেগ বেলেগ প্লাষ্টিকৰ আছে, কাঁচৰ আছে, ষ্টীলৰ আছে, যাক যেনেকুৱা লাগে সেইবোৰ পাৰচেছ কৰিব পাৰে। আজিকালি এনেকুৱা ডাঙৰ ডাঙৰ মগবোৰ ওলাইছে, ডাঙৰ ডাঙৰ হেৰিবোৰ, সেইবোৰ জিমত যোৱাবিলাকে ইউজ কৰে। এইবোৰ কিছুমান ডিজাইনাৰ ষ্ট'নছ সজাবৰ কাৰণে একুৰিয়ামত বা নিজৰ ঘৰৰ ফ্লাৱাৰ পটত সজাবৰ কাৰণে। ঢেৰ ভেৰাইটিজ বস্তু আছে, গাৰ্ডেনিঙৰ কাৰণে আছে, কাৰ ইউজৰ কাৰণে কিছুমান এছেচৰিজ থাকে, সেইবোৰ আছে। আৰু এইটো এটা মই ভাল পালোঁ বস্তু, এটা মিৰৰ হয় এইটো, কিন্তু মিৰৰটো বহুত পাতল মিৰৰ হয়, এইটো নাভাঙে আচলতে। এনেকুৱা এটা ষ্টীল জাতীয় মেটেৰিয়েলৰ হয়, প্লাষ্টিক ষ্টীলৰ নিচিনা। এইবোৰ মিৰৰ আজিকালি ইউজ হয়। এইটো বস্তু বহুত ভাল, আৰু এইটো কেতিয়াও মিৰৰ নাভাঙে। তো Mr.DIY বহুতটা ব্ৰাঞ্চ আছে। এইটো আমাৰ ঘৰৰ ওচৰৰ মলৰ ব্ৰাঞ্চ, আৰু ইয়াতে বহুতখিনি আইটেমছ আমি দেখিলোঁ Mr.DIY। আৰু আমাৰ ঘৰৰ পৰা আৰু বহুত দূৰতো মই বেলেগ এটা ব্ৰাঞ্চো দেখিছোঁ, তাতো বহুতখিনি আইটেম পোৱা যায়, আৰু এইবোৰ বহুত ইউজফুল প্ৰডাক্ট হয়। মলৰ পৰা ওলাই আমি তাত দেখিলোঁ ইয়াতে কিবা বেলেগ ধৰণৰ এটা আইচক্ৰীম জাতীয় বস্তু এটা ইহঁতে চেল কৰি আছে। এইটো মেকডনাল্ডছৰে হয়, ইয়াতে ষ্টল লগাইছে অ'পেনত, আৰু ইয়াত ধুনীয়া ধুনীয়া আইচক্ৰীম পোৱা যায়। আৰু এইটো আইচক্ৰীম বুলি নকয় আচলতে, মেংগো বাৰ্ষ্ট আৰু ছানডেজ সেনেকুৱা ধৰণৰ নাম। বেচিকেলি এইটো ভেনিলা হয়, তাৰ ওপৰত আপোনাৰ গৰম হট চকলেটছ দিয়া আছে। খাবলৈ ভালেই লাগিছে, ঠাণ্ডা গৰম মিক্স, এনেকুৱা টেষ্টি আছিল।
আজিৰ ভিডিঅ'টো ইয়াতে সামৰিলোঁ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে বাই বাই